শিক্ষাগত অর্হতা কেবল হায়ার সেকেন্ডারি পাস ট্রেডিংৰ শিক্ষা গুগল ইউটিউব তথাপিও কিন্তু আজিৰ তাৰিখত ট্রেডিংৰ গুৰু তেওঁ কাৰণ ভক্তসকলে মানিবই নোখোজে তেওঁ যে এজন বিশ্বাসঘাতক তেওঁ যে এজন মহাপ্রবঞ্চক আমি কব খুজিছো সেইজন মহাপ্রবঞ্চকৰ কথা যিজনে অবৈধ শিক্ষানুষ্ঠান খুলি ট্রেডিংৰ প্ৰতি আকৰ্ষিত হাজাৰ হাজাৰ যুৱকক বিপথে পৰিচালিত কৰিছিল যাৰ ট্রেডিংৰ জালত ভৰি দি ইতিমধ্যে সর্বশান্ত হৈছে বহুজন আমি কব খুজিছো এইজন প্রবঞ্চক স্বপ্ননীল দাসৰ বিষয়ে কোনোমতে মাত্ৰ উচ্চতৰ মাধ্যমিকৰ দেউনা পাৰ কৰা এইজন স্বপ্ননীল দাসৰ 2020 চনলৈকে হাতত নাছিল এটা ফুটা কৰিও কিন্তু হাতত মাত্ৰ 15,000 মান টকা লৈ স্বপ্ননীলে 2022 চনলৈ হৈ পৰিল এজন কোটিপতি মাধ্যম কিন্তু এটাই ট্রেডিং আৰক্ষী তথ্য অনুসৰি স্বপ্ননীলে হেনো 2020 চনৰ কোভিডৰ সময়তে ইণ্টাৰনেটত শিকিছিল হেনো ট্রেডিং আৰু সেই ট্রেডিং শিকিয়ে দুবছৰ পাছত অসমত হৈ পৰিল এগৰাকী ট্রেডিংৰ গুৰু আজিৰ দিনত স্বপ্ননীলৰ নাই কি আছে বিলাসী অট্টালিকা আছে বহুকেইখন বিলাসী গাড়ী মন গলে কিনি লৈ 30 লাখ টকীয়া দুকাটি বাইক মন গলে কিনিব পাৰে আঢ়ৈ কোটি টকীয়া ৰেঞ্জ ৰোভাৰৰ দৰে বিলাসী বাহন কিন্তু কেনেকৈ সম্ভৱ আৰক্ষীৰ তথ্য অনুসৰি ট্ৰেডিঙৰ পৰ্যাপ্ত পৰিমাণে থাকিব লগা জ্ঞান কোনেই নাই স্বপ্ননীল দাসৰ তাৰ ওপৰি ফিউচাৰ অপচনত ধন বিনিয়োগ কৰিবলৈ বহু লোকক পৰামৰ্শ দিছিল এই স্বপ্ননীল দাসে যিটো ছেবিৰ গাইডলাইন অনুসৰি ফিউচাৰ অপচনত ট্ৰেডিং কৰাটো যথেষ্ট বিপদজনক কিন্তু স্বপ্ননীলে অধিকাংশ পৰীক্ষাৰ্থীকে ফিউচাৰ অপচনত ধন বিনিয়োগ কৰিবলৈ বহু লোকক সৰ্বশান্ত কৰাৰ তথ্য লাভ কৰিছে মহানগৰ আৰক্ষীয়ে ইফালে পূৰ্বতে চলা চৰ্চা অনুসৰি স্বপ্ননীলে যে কেৱল ট্ৰেডিঙৰে প্ৰশিক্ষণ দিছিল এনে নহয় মহাৰাষ্ট্ৰ কৰ্ণাটকৰ লোকেও স্বপ্ননীলৰ ট্ৰেডিঙত ধন বিনিয়োগ কৰাৰ তথ্য লাভ কৰিছে মহানগৰ আৰক্ষীয়ে যাৰ বাবে কাৰাগাৰৰ পৰা পুনৰ চাৰিদিনৰ আৰক্ষী জিম্মাত লৈ অধিক তদন্ত কৰিছে আৰক্ষীয়ে ডিজিপি জি পি সিঙেও সমগ্ৰ বিষয়টোত গুৰুত্ব সহকাৰে ল'বলৈ নিৰ্দেশ দিছে তদন্তকাৰী বিষয়াক এইবোৰ গোটেইখিনি কেছটো টেকনিকেল এভিডেন্স বেছড এক্স ৱাই জেড যিয়ে হওক অন্তত আৰক্ষীৰ হাতত পৰিবই আৰু যিটোকে কমপ্লিটলি এভিডেন্স ডেটা বেছড ডিজিটেল এভিডেন্স বেছড কোনো সেইটোৰ পৰা হাৰি যাব নোৱাৰে কোনে পইচা দিছে তাৰ ডিজিটেল এভিডেন্স আছে ক'ত লগাইছে কি লগাইছে কেনেকৈ লগাইছে তাৰ কমপ্লিট এভিডেন্স আছে আৰু এতিয়া যিটোকে আমি গোটেই এজেঞ্চিটো আমি একলগ হৈ কাম কৰি আছোঁ চি বি আই আছে ই ডি আছে ইনকাম টেক্স আছে এফ আই ইউ আছে গোটেইখিনি একেলগ হৈ যেতিয়া কাম কৰি আছোঁ হাৰি যোৱা কোনো কাৰণে নাই কোনো পদে হাৰি যাব নোৱাৰে দুইদিন আগ দুইদিন পিছ ধৰাও পৰিব আৰু কনভিকশ্যন হ'ব আনহাতে স্বপ্ননীলৰ মাতৃ আৰু ভাতৃ একাউণ্টতো লাখ লাখ টকা লেনদেন হোৱা দেখি আচৰিত হৈছে আৰক্ষী স্বপ্ননীলৰ এই ধনৰ উৎস বিচাৰি হয়তো মাতৃ ভাতৃও সন্মুখীন হ'ব পাৰে আৰক্ষীৰ মাৰাথন জেৰাৰ নিউজ ডেস্ক ৰিপৰ্ট এন বি নিউজ